আৰু গাও বিষ হৈ আছে, জিম কৰা আজি প্ৰায় তিনিদিন হৈছে, গতিকে গাটো বিৰাট বিষ। গুড ইভিনিং এভৰিবাডি, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু এতিয়া মই জাষ্ট অফিচৰ পৰা আহি পালোঁ। এতিয়া কাপোৰ কানি সলাই মুখ হাতকেইটা ধুম। ভানীক দেখিছে বিছনাতে এনেকৈ হোৱাইট হৈছে লিণ্ডাই, কাৰণ আৰু মই তাইৰ লগত অকণমান কথা পাতি আছোঁ, বিছনাখনৰ মাজত অলপ হোৱাইট হৈছোঁ। আজিকালি মানে ভানীক অকণমান ভয়ে হৈছে, কাৰণ তাই খুব বাগৰে, গোটেই বিছনাখনত ঘূৰি ফুৰে। তো মই এতিয়া ড্ৰেছটো চেঞ্জ কৰি আহিলোঁ, ভৰি হাত ধুই পেলাই আহিলোঁ, আৰু এতিয়া অকণমান ভানীৰ লগত উমলিম, অকণমান তাইৰ লগত কথা পাতিম, অকণমান খেলিম। তাই বিৰাট ভাল পায় এইখিনি সময়ত, বহুত গোটেই দিনটোৰ কাৰণে আচলতে দেখি নাপায়, মোকো দেখি নাপায়, জয়কো দেখি নাপায়। গতিকে যেতিয়া আবেলি সময়ত আহোঁ তাইৰ লগত অকণমান খেলি বিৰাটে ভাল লাগে, একদম মনটো শান্তি লাগি যায়। তো তাইৰ লগত অকণমান টাইম স্পেণ্ড কৰিম আৰু তাৰপিছতে আকৌ লাগি যাম নিজৰ কাম বনবিলাক কৰিবলৈ। হেল্ল' ফ্ৰেণ্ডছ, অফিচৰ পৰা আহি পালোঁ আৰু বিৰাট ভাগৰ লাগিছে, একো কৰিব মন যোৱা নাই, বিছনাখনত ঢেলবুং দি দি পৰি থাকিব মন গৈছে। কিন্তু মই ভাবিছোঁ যে বহুত দিনে অকণমান স্কিনখনৰ কেয়াৰ লোৱা নাই, গতিকে এটা ফেচিয়েল কৰি লওঁ। আৰু পাৰ্লাৰত গৈ পেলাই ঘণ্টাজুৰি ঘণ্টা ফেচিয়েলত বহি থাকিবৰ কাৰণে ইমান মোৰ সময়ো নাই, প্লাছ ইমান পইচাও নাই, কাৰণ এটা এটা ফেচিয়েল বহুত বেছি দাম লয়। প্লাছ যোনটো গ'ল্ড ফেচিয়েল হয় সেইটো যে অ' মাই গড কিমান বেছি এক্সপেঞ্চিভ হয়, গতিকে ঘৰতে কম সময়ৰ ভিতৰতে আৰু আপোনাৰ কনভিনিয়েণ্টত আপোনালোকে, আৰু এইটো আণ্ডাৰ 150 হয়, গতিকে 150 ভিতৰতে এটা গোল্ড ফেচিয়েল আপোনালোকে পাব পাৰে। ইয়াৰ ভিতৰত এনেধৰণে আছে 5টা ষ্টেপ। অ'কে চ' ফ্ৰেণ্ডছ, মই ঘৰতে বহি একদম হেচেল ফ্ৰী আৰু একদম কম টাইমৰ ভিতৰতে, আৰু আটাইতকৈ বেছি ভাল লাগিলে যে কমটি বাজেটতে এটা খুব ধুনীয়া গ্ল'য়িং স্কিন পাই গ'লোঁ, এটা খুব ধুনীয়া ফেচিয়েল কৰি ল'লোঁ। গুড মৰ্ণিং এভৰি ওৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু বৰ্তমান 10 বাজি গ'ল, আজি অকণমান দেৰিয়ে হ'ল, কাৰণ এই ছোৱালীজনীয়ে দেৰি কৰোৱাইছে। এতিয়া এই ছোৱালীজনীয়ে দেৰি আচলতে ঘৰত কৰোৱা নাই, এই ছোৱালীজনীয়ে এতিয়া দেৰি কৰোৱাব, কাৰণ মই তাইক ফাৰ্ষ্টত আজি ক্ৰেছত ড্ৰপ কৰিব লাগিব। তাইক কৈছোঁ যে ঘৰতে থাক, নাই তাই কালি পৰহিৰ পৰা চিঞৰি আছে যে তাই ক্ৰেছ যাব, ক্ৰেছ যাব। কেলেবা ক্ৰেছ যাবলৈ মন গৈছে তাই ভগৱানে জানে। মই জিমৰ পৰা আহি পাইছোঁ একদম গা পা ধুই ৰেডি, যোনজনীয়ে ৰাতিপুৱা একদম মৰি গ'লেও গা নুধুৱে দেই, দুপৰীয়া সময়তহে তাই গা চিঞৰি চিঞৰি গা ধুৱাবলৈ পাৰিও, মানে নোৱাৰোৱে নহয়, তথাপিও নোৱাৰোৱে তাইক গা ধুৱাবলৈ। সেই ছোৱালীজনী আজি মই জিমৰ পৰা আহি পাইছোঁ 8:30ত, আৰু 8:30 আগত গা চা ধুই ৰেডি। কি হৈছে আজি, কেলৈ যাব লাগে ক্ৰেছত? এইখন আঁতৰাই পেলাই কোৱা কথাটো, এতিয়া কোনো নাই ইয়াতে, মোৰ ফ্ৰেণ্ডছ ন, সেইটো বহুত মিছ কৰি আছে মোক। তোমাক মিছ কৰিছে বুলি তুমি কেনেকে গম পালা? তুমি মিছ কৰিছে বুলি কোৱা? যেতিয়া লাষ্ট টাইম মই সেই ক্ৰেছ গৈছিলোঁ তেতিয়া তাহাঁতে কৈছিলে কি মই তোমাক বহুত মিছ কৰিম, মিছ কৰিম, আজি পিকনিকো আছে। তাই সদায় পিকনিক থাকে, সেইদিনাখনো কৈছিলে আমি মোৰ ফ্ৰাইডে, তাই এদিন ফ্ৰাইডেত মানে স্কুল বন্ধ আছিলে কিবা কাৰণত, তেতিয়া তাই তেতিয়াই লৈ যাবলৈ দিছিলে, তো ফ্ৰাইডে তাই হেৰি আছিলে বোলে, পিকনিক আছিলে। আজি এতিয়া ছেটাৰডে হয়, আজিও তাই পিকনিক হৈ গ'ল, তাই সদায় সদায় পিকনিকে থাকে। তো এতিয়া তাইক থৈ মেলি অফিচ পাওঁতে পাওঁতে মোৰ দেৰি হ'ব, সেই গতিকে মই কৈছোঁ যে আজি দেৰি হ'ব। আৰু প্ৰায় এতিয়া 10টা বাজি যিহেতু গ'লেই, আৰু ব্লগ এটা আৰম্ভ কৰিলোঁ যেতিয়া, ইয়াতো মই 5 মিনিটমান খাই দিলোঁ সময়, যদিও 5 মিনিট হোৱা নাই, 1 মিনিট কিমান ছেকেণ্ডহে হৈছে। তো সেয়াই ফ্ৰেণ্ডছ, যাওঁ, আজি মোৰো প্ৰগ্ৰাম আছে, গতিকে মেখেলা চাদৰ এযোৰ পিন্ধি লৈছোঁ। আজি শাৰী নাই পিন্ধা, আৰু শাৰী চাৰি নাইকিয়া হৈ গৈছেগৈ, আছে যদিও ক্ৰেছৰ পৰা আমি তোমাক চাই থাকিম।
স্পেচিয়েলি মুখ ভাল পায় ন, সেইকাৰণে ন আমি দাঁতিমা বাইটো মোবাইল আনে, আমি সেইটো দি তোমাক ফোন কৰো। ঠিক আছে, হ'ব হ'ব। চ' সেয়াই মোৰ অনুষ্ঠানটো আছে, শাৰীৰ কথা কৈ আছিলোঁ। শাৰী আছে কিছুমান পুৰণা শাৰী, মানে আলমাৰীৰ ভিতৰত ইমান ভিতৰত সোমাই থোৱা আছে ন, উলিয়াই মেলি পিন্ধিমতে আৰু গাও বিষ হৈ আছে। জিম কৰা আজি প্ৰায় 3 দিন হৈছে, গতিকে গাটো বিৰাট বিষ, হিলাবই নোৱাৰোঁ। যেনে তেনে কাপোৰযোৰ পিন্ধিছোঁ আৰু আৰু কাপোৰ পিন্ধি পিন্ধি এনেকৈ অনুষ্ঠান কৰিলে কাপোৰ পিন্ধি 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 এসময়ত শেষ হৈ যায়গৈ কাপোৰবিলাক। মই সেইটোৱে আজি ভাবি আছিলোঁ এই মেখেলা চাদৰযোৰ পিন্ধোঁতে, যে বাহিৰৰ চেনেলবিলাকত ইমান ভাল ন, নেশ্যনেলবিলাকতে হওক বা বেলেগ ইণ্টাৰনেশ্যনেলৰ কথা বাৰু নকওঁ, তাহাঁতি যে মানে কাপোৰবিলাকো পাই যায়, চব কষ্টিউম পায়। আমাৰ ইয়াতে কিন্তু কোনেও কষ্টিউম নিদিয়ে, দিব লাগিছিলে ন। মই নিজে চেনেলৰ মানুহ, নিজৰ কথাহে কৈছোঁ। হয়, আমিও নিদিওঁ, মানে আৰ্টিষ্টকো নিদিওঁ, আৰু ময়ো নিজেও একো স্পনচৰ পোৱা নাই। তো ঠিক আছে, ব'লক এতিয়া গৈ থাকোঁ। অ'কে, চ' ফ্ৰেণ্ডছ, প্ৰগ্ৰামটো কৰি আহিলোঁ, 3:15 হৈছে, 3 বজাতে হ'ল, তলত অকণমান দেৰি আছিলোঁ। আৰু কেইবাটাও পাৰ্চেল আহিছে আজি, কি কি আহিছে জানো চাবগৈ লাগিব ঘৰত গৈ পেলাই। আজি অকণমান সোনকালেই গুচি যামগৈ, মই পূৰা মেকআপত আছোঁ। আজি অকণমান সোনকালে যাম, আজি ছেটাৰডে হয়, আৰু ছেটাৰডে আচলতে কি সঁচা ক'বলৈ গ'লে অফিচত ইমান বহি থাকিবলৈ মন নাযায়, কিবা ঘৰলৈ সোনকালে যাওঁ লাগে। তো আজিতো হাঁহিও ক্ৰেছলৈ গৈছে, তাইকো আনিবলৈ আছে। এবাৰ ভাবিছিলোঁ যে বাহিৰে বাহিৰে ক্ৰেছলৈ যামগৈ, হাঁহিক লৈ আহিম, কিন্তু তাই আকৌ ইমান সোনকালে নাহিব, বহুত দিনৰ মূৰত গৈছে। আৰু প্ৰথমে মই আজি ৰাতিপুৱা যাওঁতে কেমেৰাটো বা মোবাইলটো লৈ নগ'লোঁ, গতিকে ল'ৰা ছোৱালীবিলাকক ৰিয়েকশ্যনবিলাক কেপচাৰ কৰিবলৈ নহ'ল। চবেই একদম বেলেগ ফূৰ্তি পাইছে, হাঁহিক লগ পাইছে, আৰু হাঁহিটো একদম ফূৰ্তিৰ ঠিকানাই নাইকিয়া হৈছে। গতিকে বহুত দিনৰ মূৰত গৈছেতো এনেকুৱা হ'বই মই জানো, সেইকাৰণে সোনকালে যদি আনিবলৈ যাওঁ তাইক, তাই আহিব নোখোজে। সেইকাৰণে মই ভাবিছোঁ ঘৰলৈ গৈ কাপোৰ কানি সলাই মেকআপ চেকআপ চব আঁতৰাই মেলি তাৰপিছতহে লাহেকৈ হাঁহিক আনিবলৈ যাম। আৰু যদি মন যায় লিণ্ডাহঁতৰো যদি যাবলৈ মন যায় তেতিয়া তাইকো ক'ম যে ব'ল হাঁহিক লৈ আহোঁ, বাণীকো লৈ যাওঁ, তাহাঁতৰ এটা আউটিং হৈ যাব পুতুককৈ অকণমান ফুৰি অহা, যদি যায় তাহাঁতৰ মন যায়। বা বাণী শুই আছেনে কি হৈ আছে সেইটোও চাব লাগিব, যদি তাই টোপনিত থাকে তেতিয়াহ'লেতো নিব নোৱাৰিমে। তো সেয়া মই আজি টিফিন লৈ আহিছিলোঁ, ৰুটি আৰু ভাজি আৰু চাটনি ৰাতিপুৱা বনাইছিলোঁ ধনিয়া পাতৰ। তো সেয়া লৈ আহিছিলোঁ, প্ৰগ্ৰামটো কৰাৰ আগতীয়াকৈ গৈ পেলাই মই প্ৰথমে খাই ল'লোঁ, প্ৰথমে খাই পেলাইহে প্ৰগ্ৰামটো কৰিছোঁ। কাৰণ কেতিয়াবা কেতিয়াবা হয় যে 2 বাজি যায়, 2টাৰ পৰা একদম 3 বাজেগৈ নহয়, তেতিয়ালৈ ভোক লাগেগৈ আৰু একদম ষ্টুডিঅ'ত, মানে 8 বজাত পেটটো কৰকৰায় আৰু তেতিয়া মনটো ইমান নবহে। তো সেইকাৰণে আজি ভাবিলোঁ যে আজি খাই লওঁ, খাই পেলাই আৰামছে অনুষ্ঠানটো কৰিম। তো সেয়াই খাই বৈ গৈ অনুষ্ঠান কৰি আহিলোঁ, এতিয়া অকণমান দেৰি থাকোঁ, তাৰপিছতে যাম আৰু ঘৰলৈ, তাৰপিছত হাঁহিক আনিবলৈ যাম। ঠিক আছে, এতিয়ালৈ থওঁ। চ' ফ্ৰেণ্ডছ, আমি হাঁহিক পিক আপ কৰিলোঁ, সেইজনী একদম মুখ ফুলাই আছে, তাই আৰু অকণমান দেৰি থাকিবলৈ মন গৈছিলে। আনফালে লিণ্ডাকো লৈ আহিছোঁ আৰু লগতে বাণীকো লৈ আহিছোঁ। হাঁহি মানে এতিয়া খং উঠিছে কেলৈ জানেনে, মুখখন কেলৈ ফুলাই আছে, কাৰণ তাই বোলে আগত বহিলে হয়, এতিয়া লিণ্ডা আগত বহি আছে। মই কৈছোঁ সেই তুমিতো নাছিলা, তুমিতো তেতিয়া পিছত নাথাকিলে মানে নেনি কেনেকৈ আগত বহি পিছত বহিব, তেতিয়াতো ইয়াতে বহিব, সেইকাৰণে মুখ ফুলাই আছে এতিয়াও, মই ভিডিঅ'ত নাহোঁ বুলি কৈছিলে। আৰু এইজনী আমাৰ কি ফূৰ্তি পাইছে হাঁহি, তুমি তাইক এতিয়া দেখিলে গম পাবা, তাই কি ফূৰ্তি পাইছিলে আহোঁতে, মানে কেনেকৈ চিঞৰিছে বুলি ভাবিছা, বাকো লানে কে আহে হাম লোক, বাকো লানে যায় আহে, নমা আও চিঞৰিয়া, এইয়া চা কেনেকুৱা চিঞৰা, আকৌ চিঞৰা, আকৌ চিঞৰা, এইজনী বা আহি এইয়া চা এনে এনেকে চিঞৰিছে মানে, আকৌ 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 এবাৰ কৰা, গোটেই ৰাস্তা চিঞৰি চিঞৰি আহিছে, মানে তাই কি ফূৰ্তি, বাঘ আনিব যাম, ফাৰ্ষ্ট টাইম বাঘ আনিব যাম সেইটো। তো ঠিক আছে ফ্ৰেণ্ডছ, গৈ থাকো, আমি একেবাৰে ঘৰত লগ পাম, এইয়া বাইকে ল'লেই আৰু, হা লিণ্ডাও পিছত যাম। নালাগে নালাগে, মই
আপোনাক দি দিম তা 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 বাপ রে আপোনাক দি দিম ওকে ফ্রেন্ডস চাও ওকে ফ্রেন্ডস হেদিনা ক্রেসৰ পৰা অহাৰ পিছত অফিচৰ পৰা দুজন ভাইটি আহিলে আৰু মোৰ কাৰণে এনে ধৰণৰ মাছৰ কাৰ্টুনবিলাক লৈ আহিছিলে চাৰিটামান প্ৰায় আনিছিলে আৰু লগতে অকণমান মাটিও লৈ আহিছিলে মাটি কেইবাটাও বেগ লৈ আহিছিলে কিবা বস্তাও লৈ আহিছিলে এয়া দেখিছে আচলতে ওপৰৰ ছাদত আমাৰ লাইট নাই গতিকে মোবাইলটো জ্বলাই দিয়া হৈছে মোবাইলৰ লাইট দিয়ে এনেকৈ মই অকণমান কেপচাৰো কৰিলোঁ আৰু সেই মোবাইলৰ লাইটৰ পোহৰতে এইবিলাক মাটি চাটিবিলাক এনেকৈ ভৰোৱা হৈছিলে গতিকে ইয়াতে আমি এতিয়া খেতি কৰিব লাগিব আৰু মাটিও ৰেডি সব ৰেডি এনেকৈ এতিয়া খেতি কৰাতহে কথা যি কি নহওক আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই বাই আমি মেৰে পাছ নেই আগৰ তুমি নেই লাটা তো গেয়া কিমান না হ'ল বহুত ডাঙৰ হ'ল আমাৰ ছোৱালী ভাই বুকুচাত উঠিলি ঘূৰি ফুৰে নামা চিঞৰ দিয়াচোন চিঞৰ দেখাই দিয়া কেনেকৈ চিঞৰা গোবৰ দি দিম দিয়ক আনি এক বস্তামান গুড়া কৰি